আজি মই নবম মান শ্রেণীর চতুর্থ অধ্যায় পরমাণুর গঠনের বিষয়ে পড়াব ওলাইছো। আমি তৃতীয় অধ্যায়টি পড়েছিল অণু পহুরের গঠন, পরমাণুর গঠন, পরমাণুর মতবাদের উপর। তাতে আমি কি পাইছিল যে পরমাণুবোৰ লগ লাগি অণু গঠন হয় আর অণুর পর মৌল আর যৌগ। পরমাণু গঠন হয়, পরমাণুবোৰ লগ লাগি অণু গঠন হব আর অণু লগ লাগি মৌল, মানে একে ধরনের অণুবোৰ লগ লাগি মৌল হব, মৌল বেলেগ বেলেগ মৌলৰ লগ লাগি যৌগ। এইখিনি আমি পাইছিল। আর একটা কথা পাইছিল মহর্ষি কণাদ আর পশুদার মতে কি আছে পরমাণুবোৰ অবিভাজ্য, অবিভাজ্য এটা আমি পাইছিল। তারপর ডেল্টনে ওলালে পরমাণু, পরমাণুবোৰ অবিভাজ্য আর অবিনাশী, ইহতে রাসায়নিক বিক্রিয়াত ইহত ভাঙিব নোৱাৰে, মানে পরমাণুতকৈ ক্ষুদ্রতম কণা নাই বুলি ডেল্টনে কৈছিলে। ডেল্টনে ডেল্টনে বহুত পরমাণু মাদের উপর বহুতখিনি মতবাদও দিছিলে, কিন্তু 19 শতিকাত কি হয় বৈজ্ঞানিকবিলাকৰ মতবাদটো অলপ সলনি হয়, তেওঁলোকে আৰু চৰ্চা কৰিবলৈ লয় পরমাণুৰ ওপৰত। আৰু তেওঁলোকে চৰ্চা কৰি কি পায় পরমাণুবোৰ বিভাজ্য বুলি ভাবে, পরমাণু বিভাজ্য। মানে পরমাণু আরো সৰু সৰু তথা ক্ষুদ্রতম কণা আছে, উপপারমাণবিক কণা আছে, পরমাণু বিভাজ্য আর পরমাণুর সৰু সৰু কণাবোৰ হৈছে উপপারমাণবিক কণা। এটা পরমাণু বিভাজ্য কথা কোনে ওলালে? পরমাণু অবিভাজ্য বুলি আমি আগৰ অধ্যায়টোত পঢ়ি আহিছিলো। তাৰপিছত 19 শতিকাত বিজ্ঞানীবিলাকে কি কৰিলে, পরমাণুৰ ওপৰত বিতংক চৰ্চা কৰিব ল'লে, সকলোৱে নিজৰ মতবাদ দিয়া হ'ল, দি ক'লে যে পরমাণু বিভাজ্য আৰু পরমাণুৰ পরমাণুতকৈ ক্ষুদ্ৰতম কণাটো হৈছে উপপাৰমাণৱিক কণা। মানে যদি আমি পরমাণুটোক ভাঙো তেতিয়াহ'লে আমি পাম উপপাৰমাণৱিক কণা। এইটো অধ্যায়ত সেইটো তাৰ বিষয়ে দিয়া হৈছে যে উপপারমাণবিক কণার ভিতর কি কি পড়ে বা পরমাণুবোৰ কেনেদৰে বিভাজ্য হয় আর উপপরমাণবিক কণাবিলাকে কেনেদৰে পরমাণুটোর ভিতর থাকে, সেই বিষয়ে ইয়াতে বিতংক পড়া পোৱা হৈছে। কিতাপত আছে কিনি পদার্থত থকা আধানযুক্ত কণা, আধান কি আমি আধানৰ বিষয়ে পাইছিলোঁ। পদার্থত থকা আধানযুক্ত কণা, এতিয়া আধান কি আমি দ্বিতীয় অধ্যায়ত পাইছিলোঁ। আধান লগ লাগি কি গঠন হয়, আয়ন গঠন হয়, আয়ন। আয়ন কোনবিলাক? এন এ পজিটিভ, সি এ নেগেটিভ, এইবিলাক হৈছে আয়ন। এতিয়া কথাটো হ'ল আধান কি, আধান লগ লাগি আয়ন হয়, কিন্তু আধান কি, আধান ধনাত্মক আৰু ঋণাত্মক, এই দুই প্ৰকাৰৰ আধান থাকে, এক প্ৰকাৰ ধনাত্মক আৰু আনটো ঋণাত্মক। তোমালোকে পাবা ইয়াতে পদার্থত থকা আধানযুক্ত কণা, ইয়াতে বহুত কার্যকলাপ দিয়া আছে। মই মেইন কথাখিনি কওঁ যে কি আধান, কিহৰ কথা কোৱা হৈছে ইয়াতে। তেতিয়া 1900 চনত ইয়াৰে আগতে কি কৈছে, এইটোৰ আগতে কি আছে পরমাণু অবিভাজ্য আছিল, কিন্তু কি হ'ল পরমাণু বিভাজনের কথা কলে,
লেখা কোনে ক'লে জে জে থমছন জে জে থমছন তেওঁৰ মতে কি আছিল পৰমাণুত এবিধ হ'লেও উপপাৰমাণৱিক কণা থাকিব লাগিব এবিধ হ'লেও উপপাৰমাণৱিক কণা থাকিব লাগিব আৰু সেই উপপাৰমাণৱিক কণাবিধৰ তেওঁ নাম দিছিল ইলেক্ট্ৰন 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 নাম দিছিল কিন্তু ঊনৈছশ শতিকাত যেতিয়া জে জে থমছনৰ ইলেক্ট্ৰনৰ কথা ওলাল তাৰে আগৰ পৰাই মানে ওঠৰশ এশী চনত গোল্ডষ্টেইন ই গোল্ডষ্টেইনে গেছৰ বিদ্যুৎ মুখ্যণত এবিধ বিকিৰণৰ মানে উপলব্ধি তেখেতে অনুভৱ কৰিছিল এটা বিকিৰণৰ উপলব্ধি তেখেতে অনুভৱ কৰিছিল আৰু সময়ত সেইটোক নাম দিয়া হৈছিল কেনেল কেনেল ৰে কেনেল ৰশ্মি বুলি নাম দিয়া হৈছিল কথাটো হ'ল ঊনৈছশ শতিকাত জে জে থমছন আৰু ওঠৰশ ছিয়াশীত গোল্ডষ্টেইনে এবিধ উপপাৰমাণৱিক কণাৰ উপলব্ধি অনুভৱ কৰিছিল আৰু জে জে থমছনে কৈছিল এবিধ হ'লেও উপপাৰমাণৱিক কণা থাকিব তেওঁ তেখেতে নাম দিছিল ইলেক্ট্ৰন ইলেক্ট্ৰন আৰু গোল্ডষ্টেইনে যিবিধ উপপাৰমাণৱিক কণাৰ উপস্থিতিত ধৰা পেলাইছিল সেইটো আছিল ইলেক্ট্ৰনৰ নিচিনা আধান সমান আধান আছিল মানে ইলেক্ট্ৰনৰ যিমান আধান আধানবিলাকেতো ধৰা পেলাইছিল আৰু এই আধানবিলাক লগ লাগি কি হ'ব আয়ন হ'ব গতিকে ইলেক্ট্ৰনটো কি এটা আধানযুক্ত বস্তু গতিকে এও এবিধ উপপাৰমাণৱিক কণা অনুভৱ কৰিছিল মানে উপলব্ধিটো ধৰা পেলাইছিল নাম দিছিল প্ৰটন প্ৰটন এতিয়া প্ৰটন কি আৰু ইলেক্ট্ৰন কি ইলেক্ট্ৰন আৰু প্ৰটনৰ আধানৰ ভৰ সমান কিন্তু বিপৰীতধৰ্মী সমান সমান কিন্তু বিপৰীত ধৰ্মী বিপৰীতধৰ্মী প্ৰটন প্ৰটন আৰু ইলেক্ট্ৰনৰ আধান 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 সমান কিন্তু বিপৰীত ধৰ্মী আছিল প্ৰটনবোৰ আছিল পজিটিভ ধনাত্মক আৰু ইলেক্ট্ৰন আছিল নিগেটিভ ঋণাত্মক প্ৰটনক বুজোৱা হৈছিল পি আৰু ইলেক্ট্ৰনক ই হ'ল এতিয়া ভৰ প্ৰটনৰ ভৰ কিমান আৰু ইলেক্ট্ৰনৰ ভৰ কিমান প্ৰটনৰ ভৰ ইলেক্ট্ৰনৰ ভৰতকৈ 2000 গুণ বেছি মানে এইটোৰ ভৰতকৈ প্ৰটনৰ ভৰ বেছি মানে প্ৰটনৰ ভৰ ইলেক্ট্ৰনৰ ভৰতকৈ 2000 গুণ বেছি আছিলে কিন্তু সিহঁতৰ আধান সমান আছিল মাত্ৰ বিপৰীতধৰ্মী আছিল ই আছিল নিগেটিভ ই আছিল পজিটিভ আৰু ইয়াক পিৰে বুজোৱা হৈছিল ইয়াক ইৰে বুজোৱা হৈছিল হ'ল ইলেক্ট্ৰনৰ উপস্থিতি ধৰা পেলাইছিল জে জে থমছনে আৰু প্ৰটনৰ ই গোল্ডষ্টেইনে
এতিয়া মানে তেওঁলোকৰ মতে পৰমাণু এটাত প্ৰটন আৰু ইলেক্ট্ৰন এই দুটা আধান লগ লাগি মানে পৰমাণু এটা গঠিত হয় আৰু ইয়াত এটা লাইন দিয়া আছে যে প্ৰটন আৰু ইলেক্ট্ৰনে পৰস্পৰৰ নিজকে মানে সমতুল কৰি পৰমাণু এটা গঠন কৰে পজিটিভ আৰু এটো নেগেটিভ এই দুটাই কি গঠন কৰে পৰমাণু পৰমাণু প্ৰটনটো পৰমাণুৰ একেবাৰে মাজ অংশত থাকে যদি আমি এটো পৰমাণু বুলি ধৰো প্ৰটনৰ অৱস্থিতি একদম মাজত এইখিনি থাকিব প্ৰটন আৰু ইলেক্ট্ৰনবিলাক ইফালে থাকিব সেইবাবে প্ৰটনক সহজে আঁতৰাই অনাটো মানে সহজ নহয় প্ৰটন এটা সহজে আঁতৰাই আনিব নোৱাৰি কিন্তু ইলেক্ট্ৰন এটা সহজে আঁতৰাই আনিব পাৰি ইয়াতে আৰু এটা কথা দিয়া আছে যে জে জে থমছনৰ মতে কি আছিল ডেল্টনৰ যিটো পৰমাণুৰ ওপৰত মতবাদ আছিল সেইটো তেখেতে ভুল বুলি ব্যাখ্যা কৰিছিল আৰু তেওঁৰ মতে আছিল পৰমাণু অবিভাজ্য নহয় পৰমাণু বিভাজ্য পৰমাণুৰ ক্ষুদ্ৰতম কণা থাকে তাক উপ পাৰমাণৱিক কণা বোলে পৰমাণুৰ ক্ষুদ্ৰতম কণাটো উপ পাৰমাণৱিক কণা হৈছে ইলেক্ট্ৰন আৰু প্ৰটন এই দুটা এতিয়া ইলেক্ট্ৰন আৰু প্ৰটনৰ ওপৰত জে জে থমছনে নিজৰ এটা আৰ্হি তৈয়াৰ কৰিছিল মডেল এটা তৈয়াৰ কৰিছিল কেনেদৰে ইলেক্ট্ৰন আৰু প্ৰটনবোৰ পৰমাণু এটাৰ ভিতৰত থাকে মই তোমাক দেখাই আছো আৰু এটা কথা পৰমাণু গঠনৰ আৰ্হি পৰমাণু আৰ্হি গঠন কৰা প্ৰথমজন বিজ্ঞানী জে জে থমছন পৰমাণুৰ ওপৰত মতবাদ 16 শতিকাৰ পৰা দি আহিছে পশুধা আৰু মহৰ্ষি কণাদ তাৰপিছত ডেল্টন কিন্তু আৰ্হি গঠন আৰ্হি প্ৰথমতে গঠন মানে কৰিছিল জে জে থমছনে এতিয়া পৰমাণুৰ আৰ্হিটো যে তেখেতে গঠন কৰিছিল কি বেচিছত কৰিছিল আৰু কেনেদৰে কৰিছিল সেই বিষয়ে মই ক'ম তেখেতৰ মতে পৰমাণুবিলাক গোলাকাৰ ধনাত্মক আৰ্হিত মানে গোলাকাৰ আকৃতিৰ আছিল জে জে থমছনৰ মতে এই গোলকটো আছিল ধনাত্মক ধনাত্মক গোলক আৰু এইবোৰ ইলেক্ট্ৰন এইবোৰ ইলেক্ট্ৰন ইলেক্ট্ৰন ইলেক্ট্ৰনৰ আধান কি কৈছিলোঁ নিগেটিভ মানে ঋণাত্মক গতিকে ইলেক্ট্ৰনবিলাক ঋণাত্মক আৰু গোটেই পৰমাণুটো ধনাত্মক গোলক হিচাপে তেখেতে মানে আৰ্হিটো প্ৰথম বনাইছিল আৰু এইবিলাক সৰু কিতাপত দিয়া আছে কিচমিচৰ নিচিনা সৰু সৰু ফলৰ নিচিনা এইবিলাক ইলেক্ট্ৰনবিলাক মানে বহুত সৰু আছিলে আৰু গোটেইটো ধনাত্মক বুলি তেখেতে কৈছিলে তেখেতৰ মতবাদ আছে কিছুমান ইয়াৰ ওপৰত এই মডেলটোৰ ওপৰত বা আৰ্হিটোৰ ওপৰত প্ৰথমটো হৈছে পৰমাণু এটা ধনাত্মকভাৱে আৰ্হিত গোলক মই ক'লোৱে ধনাত্মকভাৱে আৰ্হিত গোলক আৰু ইয়াৰে ভিতৰত যিবোৰ কিচমিচৰ নিচিনা সৰু ফুল ফল থাকে সেইবোৰ হৈছে
ইলেকট্রন হেবো ঋণাত্মকভাবে গঠিত গতিকে ধনাত্মক আর ঋণাত্মক দুটা বস্তুয়ে পরমাণু এটাত আছে বলে তেখেতে কৈছিল যে পরমাণু এটা বৈদ্যুতিকভাবে প্রথম প্রথমটা আমি গম পালো কি গলো ধনাত্মক গোলক গোলক আর ইলেকট্রন গুলো থাকে ঋণাত্মকভাবে মানে ইলেকট্রন তো ঋণাত্মকে হয় ভিতর থাকে এইটো আছিল প্রথম প্রথমটো মানে মতবাদ জে জে থমছমৰ দ্বিতীয়টো আছিলে কি আছিলে যে ধনাত্মক আৰু ঋণাত্মক দুটা বস্তু থকাৰ বাবে কি হয় এইটো বৈদ্যুতিকভাৱে প্ৰথম ধনাত্মক আৰু ঋণাত্মক ধনাত্মক আর ঋণাত্মক আদান সমান সেইভাবে এইটা বৈদ্যুতিকভাবে প্রথম বৈদ্যুতিক প্রথম বৈদ্যুতিক প্রথম আছিল গতিকে আমি আর একটা নতুন কথা শিকিল বৈদ্যুতিকভাবে প্রথম মানে যে যে থমছমৰ যিটো পরমাণুর উপর আর্হি বনাইছিল এইটার আমি আর একটা কথা গম পাইছিল ধনাত্মক গোলক গম পালো ইলেকট্রনবোৰ ঋণাত্মক এটা আমি আগতে গম পালো কিন্তু আর একটা কথা গম পাইছিলাম নতুনকে যে বৈদ্যুতিকভাবে প্রথম কিয় বৈদ্যুতিকভাবে প্রথম কারণ ধনাত্মক আর ইলেকট্রনবিল যেহেতু ঋণাত্মক ইহতর আধান সমান থাকিব ইলেকট্রনের আধান কি নেগেটিভ ধনাত্মক বলে দিছে ইয়াতে গতি এই পজিটিভ এই দুটা বিপরীত ধর্মী আধান সমান থাকিব লাগিব মানে ইয়াতে যদি দহটা নেগেটিভ ইলেকট্রন আছে দশটা ইলেকট্রন আছে ইয়াতে দশটা পজিটিভ আদান থাকিব লাগিব সেইভাবে এটি বৈদ্যুতিকভাবে প্রথম বলে কইছিলে যে প্রথম সময় থমছমৰ থমছমৰ পৰমাণু আৰ্হিটো শেষ হ'ল এতিয়া থমছমৰ পিছত মানে ৰাদাৰফৰ্ডে ৰাদাৰফৰ্ড ৰাদাৰফৰ্ডৰ পৰমাণু আৰ্হিৰ ওপৰত নিজৰ মতবাদ প্ৰকাশ কৰিছিল তেখেতৰ পৰমাণুৰ মানে পৰমাণুৰ ওপৰত অধ্যয়ন কৰিছিল আৰু তেখেতে মানে পৰমাণুৰ ওপৰত মানে কি হৈ থাকে ভিতৰত কেনেদৰে পৰমাণুৰ ভিতৰত ইলেক্ট্ৰন আৰু প্ৰটনবিলাক সজিত এইটো জানিবলৈ আগ্ৰহী আছিল সেইকাৰণে তেখেতেও নিজৰ এটা আৰ্হি আৰু পৰীক্ষাৰ আৰ্হি বনাইছিল পৰীক্ষাৰ জৰিয়তে আৰু নিজৰ মতবাদ দিছিল তেখেতে পৰীক্ষা কৰিছিল এটা পৰীক্ষাত তেখেতে লৈছিল আলফা আধানযুক্ত কণা কণা আৰু পুনৰ পিতল পাত পুনৰ পিতল পাত এইকাৰণে লৈছিল যাতে পাতখন ইমানেই পাতল হয় আলফা আধানযুক্ত কণাবোৰে বিচৰিত হ'ব পাৰে মানে কি ইয়াতে এই সোণৰ পিতল পাতখন মাত্ৰ এহেজাৰটা পৰমাণুৰ সমান মানে এহেজাৰটা পৰমাণু লগ লাগি যেনেকুৱা হয় যিমান ডাঙৰ পাত হয় সিমান সমান মানে একদমেই পাতল আছিল সোণৰ পিতল পাতখন যাতে আলফা আধানযুক্ত কণাবিলাক বিচৰিত হ'ব পাৰে তেখেতে সেইটো বিচৰিত হ'বৰ কাৰণে তেখেতে পৰীক্ষাটো কৰিছিল কি লৈছিল আলফা আধানযুক্ত কণা আৰু সোণৰ পিতল পাত তাতে মানে এহেজাৰটা পৰমাণুৰ সৈতে সোণৰ পিতল পাত এইটো এটা অনুমানিক আছিল এতিয়া আলফা আধানযুক্ত কণাবিলাক আছিল হিলিয়াম হিলিয়াম
হিলিয়ামৰ মাছ কিমান? ফৰ্মিউ গতিকে তেখেতে ভাবিছিল যিহেতু হিলিয়ামৰ ভৰটো বেছি সেইকাৰণে সোণৰ পিতল পাত এখন সোণৰ পিতল পাত বুলি ধৰি ললোঁ। তেতিয়া যেতিয়া মানে কণাবিলাক আহিব আলফা দি আধানযুক্ত কণাবিলাক আহিব তেতিয়া মানে হিলিয়ামবিলাক আহিব তেতিয়া ইয়াতে পৰি আৰু এনেকৈ গুচি যাব বুলি তেখেতে অনুমান কৰিছিল মানে বিস্তৃত হ'ব বুলি ভাবিছিল। কিন্তু কি হ'ল পৰীক্ষাটোত তেখেতে ভবাৰ দৰেতো হোৱা নাছিলে আৰু পৰীক্ষাৰ ফলাফলো বেলেগ ধৰণে পাইছিলে। কিন্তু আৰু এটা কথা আছে যে এই আলফা কণাবিলাকৰ শক্তি বহুত বেছি ইয়াতে যদি পৰি যায় এনেকৈ যোৱাৰহে চান্স বেছি আছিলে। কিন্তু তেখেতে পৰীক্ষাটো কৰিছিল কিহৰ কাৰণে এই কণাবোৰ সোণৰ এখন পাত এই পাতত পৰিলে যাতে বিস্তৰিত হয় সেইকাৰণে কৰিছিলে। আৰু ইয়াত এটা আছে এইটো এইটোত কি দেখাইছে এইবিলাক সোণৰ পৰমাণু আৰু এইবোৰ কণা তীব্র বেগে আলফা কণাবিলাকে পার হয়ে যাব পাৰিছিল।
দ্বিতীয়তে তেখেতে কৈছিল যে কিছু সংখ্যক কণাই ঈশ্বৰৰ ঘটিছিল, মানে কি গৈ ঘূৰি আহিছিল, কিয় তাতে মানে কিছুমানে এনেকৈ গ'ল, তীব্ৰ বেগেৰে গ'ল, কিছুমানে কি হ'ল বিচুৰণ হ'ল। কি কৈছিল তেখেতে, খুব কম সংখ্যক কণাৰ গতিপথৰ বিক্ষেপ হৈছিল, মানে পৰমাণুৰ যিবোৰ ধনাত্মক ধনাত্মক কণা সেইবোৰ একেবাৰে কম অংশত থাকে আৰু মাজত থাকে। ইয়াতে ধনাত্মক কণাবিলাক আছে, সেইকাৰণে কি বিচুৰণ সম্ভৱ হৈছে সেইটো কথা বুজাইছিল, আৰু এইবোৰ খালী আছিল সেইকাৰণে এইবোৰ ডাইৰেক্ট গুচি গৈছিল। তেতিয়া তেখেতে কৈছিল যে আলফা কণাবোৰ নিচেই ক্ষুদ্ৰ আছিল, মানে যিটো আলফা কণা তেখেতে সোণৰ পিতল পাতৰ মাজেৰে পঠিয়াইছিল, সেই আলফা কণাটোৰ আকৌ নিচেই কম অংশহে বিক্ষেপণ হৈছিল, মানে 180 ডিগ্ৰী কোণত যদি আমি ঘূৰাওঁ, 180 ডিগ্ৰী মানে যদি আলফা পৰমাণু যদি এইখিনি খালী জেগা ইয়াৰে মাজেৰে আলফা কণাবোৰ পাৰ হৈ যাব, এই আলফা কণাবোৰৰ আকৌ নিচেই ক্ষুদ্ৰ অংশ, মানে এনেকৈ ঘূৰিলে 180 ডিগ্ৰী হোৱাৰ ফলত যিখিনি কম অংশ ৰশ্মি আছে সেইখিনিহে বিকিৰণৰ সম্ভৱ হৈছিল তেখেতে কৈছিল। আৰু তেখেতে ইয়াৰ দ্বাৰা নিউট্ৰন নিউট্ৰনৰ উপস্থিতি ধৰা পেলাইছিল, যে পৰমাণু এটাত প্ৰটন ইলেক্ট্ৰনৰ লগত কি থাকে নিউট্ৰন। থমছনৰ মডেলটো কেনেকুৱা আছিলে, এইটো আছিল ধনাত্মক গোলক, আৰু ইয়াতে কি থাকিব এইবিলাক ঋণাত্মক আধানযুক্ত ইলেক্ট্ৰন। কিন্তু ৰাদাৰফৰ্ডে কি ক'লে, নিউট্ৰনৰ কথা ক'লে আৰু কৈছিল যে আলফা কণাবোৰ বিকিৰণ হৈছে মাজৰ অংশত, মানে পজিটিভ থাকে, পজিটিভ আধানৰ বাবে, ধনাত্মক আধানৰ বাবে, গতিকে প্ৰটনো আহিল আৰু ইলেক্ট্ৰনো আহিল, ইলেক্ট্ৰনো আহিল, নিউট্ৰনো আহিল, প্ৰটনো আহিল। এইবাৰ এতিয়া তেখেতৰ মডেলটো কিছু সংখ্যক সলনি কৰিলে আৰু তাৰে ওপৰত মতবাদ দিছিল। কি মতবাদ দিলে, পৰমাণুত ধনাত্মক আধানযুক্ত এটা কণা থাকে, তাক নিউক্লিয়াছ বোলে। এইটো কি নিউক্লিয়াছ, নিউক্লিয়াছ, আৰু এই নিউক্লিয়াছৰ ব্যাসাৰ্ধ পৰমাণুৰ ব্যাসাৰ্ধতকৈ নিচেই কম, তেওঁ এইটো বুজাইছিল, মানে যদি ব্যাসাৰ্ধ কম হয় তেতিয়াহ'লে কি বুজাব, মানে নিউক্লিয়াছটোৰ আকাৰ পৰমাণুৰ আকাৰতকৈ বহুত সৰু আছিলে, আৰু ব্যাসাৰ্ধ 10^5 গুণে সৰু আছিল, পৰমাণু ডাঙৰ, নিউক্লিয়াছ সৰু তেখেতে বুজাইছিল। এতিয়া ইলেক্ট্ৰন, প্ৰটন আৰু কি পাইছিল নিউট্ৰন, তাৰে উপস্থিতিৰ সম্বন্ধে তেখেতে কৈছিল যে নিউক্লিয়াছটোৱে পৰমাণুটোৰ ভৰ নিৰ্ণয় কৰে, নিউক্লিয়াছে পৰমাণুৰ ভৰ নিৰ্ণয় কৰে আৰু নিউক্লিয়াছ ধনাত্মক, এইটো পালোঁ। এবাৰ দ্বিতীয়টো হৈছিল নিউক্লিয়াছ ধন, দ্বিতীয়তে কি আছিল, এইটো ধনাত্মক হ'ব লাগিব, নিউক্লিয়াছ বুলি গম পালোঁ, 10^5 কোনে সৰু বুলি গম পালোঁ, এতিয়া কি হ'ব পৰমাণুটোৰ ভৰ, মানে এই গোটেই পৰমাণুটোৰ ভৰ
ইয়াতে সন্নিবিষ্ট হৈ থাকে বুলি এডাৰ্ফৰ্ডৰ কৈছিলে। দ্বিতীয়তে পৰমাণুৰ নিউক্লিয়াছত সন্নিবিষ্ট হৈ থাকে। তৃতীয়তে কি কৈছে, পৰমাণু ইলেক্ট্ৰনবিলাকে কিছুমান নিৰ্দিষ্ট কক্ষপথত বৃত্তাকাৰ কক্ষপথত ঘূৰি থাকে, নিৰ্দিষ্ট বৃত্তাকাৰ কক্ষপথত। তৃতীয়তে কৈছে ইলেক্ট্ৰন ঘূৰি থাকে। এতিয়া গোটেইকেইটা আমি পালোঁ, প্ৰথমটো কি আছিল যে পৰমাণু এটাৰ ভিতৰত কি থাকে, নিউক্লিয়াছ থাকে আৰু নিউক্লিয়াছ ধনাত্মক আধানযুক্ত। তৃতীয়তে পালোঁ পৰমাণুৰ নিউক্লিয়াছটোৰ চাৰিওফালে ইলেক্ট্ৰনবোৰে বৃত্তাকাৰ কক্ষপথত ঘূৰি থাকিব লাগিব। আৰু এইটো তৃতীয় আছিল। দ্বিতীয়টো আছিল পৰমাণুটোৰ ভৰ নিউক্লিয়াছটোৰ ভিতৰত মানে সন্নিৱিষ্ট হৈ থাকে, মানে নিউক্লিয়াছৰ ভৰৰ ওপৰতে পৰমাণুটোৰ ভৰ নিৰ্ভৰ কৰে। হ'ল, এইখিনি কৈছিলোঁ। মই কৈছিলোঁ যে ৰাডাৰফৰ্ডে নিউটনৰ উপস্থিতি ধৰা পেলাইছে। উপস্থিতি ধৰা পেলালত তেখেতে নিউটনৰ ওপৰত একো মন্তব্য কৰা নাছিল, তেখেতে নিউক্লিয়াছৰ ওপৰতহে কৰিছিল আৰু নিউক্লিয়াছটো তেখেতৰ মানে ধনাত্মক আধানযুক্ত আছিল, সেইখিনিয়ে কৈছিলে। বাকী প্ৰটন আৰু ইলেক্ট্ৰনৰ ওপৰত তেখেতৰ মতবাদটোত একো প্ৰভাৱ পৰা নাছিলে। আৰু ইলেক্ট্ৰনবিলাকৰ কথা তেখেতে এনেদৰে কৈছিলে যে ইলেক্ট্ৰনবিলাকে নিউক্লিয়াছটোৰ চাৰিওফালে বৃত্তাকাৰ কক্ষপথত ঘূৰি থাকে, সেইখিনিয়ে কৈছিলে। এইখিনিতে ৰাডাৰফৰ্ডৰ মডেলটো শেষ হয়। ৰাডাৰফৰ্ডে আলফা কণাযুক্ত আধানৰ জৰিয়তে সোণৰ পিতল পাতত এটা পৰীক্ষা কৰিছিল। পৰীক্ষাটোত তেখেতে ভাবিছিল যে বিক্ষেপিত হ'ব কণাবিলাক, কিন্তু নহ'ল। আৰু পৰীক্ষাটোত তেখেতে ভবামতে হোৱা নাছিল, যিহেতু তেখেতে পৰীক্ষাটোৰ পিছত এই পইণ্টবিলাক, এইকেইটা পইণ্ট, এইটো ধনাত্মক নিউক্লিয়াছ ধনাত্মক নিউক্লিয়াছ, নিউক্লিয়াছটো ধনাত্মক হ'ব লাগিব। আৰু এটা কথা কৈছিলে কি, সেইটো পৰমাণুৰ ব্যাসাৰ্ধ, নিউক্লিয়াছৰ ব্যাসাৰ্ধ পৰমাণুৰ ব্যাসাৰ্ধতকৈ 10^5 গুণে সৰু আছিলে। তেখেতৰ পৰীক্ষা এইটো প্ৰমাণ কৰিছিল। এই 4-5 পইণ্টে তেখেতৰ প্ৰমাণ কৰিছিল। আৰু যিটো জে জে থমছমৰ হেৰি আছিল, মডেল আছিল পৰমাণুৰ আৰ্হি আছিল, সেইটো অকণমান সালসলনি হৈছিলে তেখেতৰ মডেলটোতকৈ। এতিয়া ৰাডাৰফৰ্ডৰ পিছত আহে বৰ। তেখেতো বিজ্ঞানী আছিল। তেখেতে ৰাডাৰফৰ্ডৰ যিটো পৰমাণু আৰ্হি বা পৰমাণুৰ ওপৰত মডেলৰ ওপৰত কৈছিলে বা মতবাদ দিছিলে, তাত কিছুমান ড্ৰবেক দেখা পাইছিল, সীমাবদ্ধতা আছিলে, মানে তেখেতে কিছুমান ভুল দেখা পাইছিলে তাতে। আৰু সেইটোৰ বিষয়ে মানে সেই ভুলবিলাক বুজাবৰ বাবে বৰেও নতুনকৈ চেষ্টা কৰিছিল পৰমাণুৰ ওপৰত ব্যাখ্যা কৰিবলৈ। বৰৰ সীমাবদ্ধতাবোৰ এনেকুৱা আছিল, ৰাডাৰফৰ্ডৰ সীমাবদ্ধতাবিলাক এনেকুৱা আছিলে যে ৰাডাৰফৰ্ডে কি কৈছিল যে ইলেক্ট্ৰনবিলাক বৃত্তাকাৰ কক্ষপথত ঘূৰি থাকিব লাগিব, বৃত্তাকাৰ। কিন্তু বৃত্তাকাৰ কক্ষপথত যেতিয়া ইলেক্ট্ৰনবিলাক ঘূৰি থাকিব, তেতিয়া ইলেক্ট্ৰনৰ অৱস্থিতিবিলাক সুস্থিৰ হ'ব কেতিয়াও নোৱাৰে, কিয়নো বৃত্তাকাৰ কক্ষপথত যিকোনো সময়ত যিকোনো কণাৰ ত্বৰণ ঘটিব পাৰে। ত্বৰণ ঘটিলে কি হ'ব, ইলেক্ট্ৰনৰ শক্তি আদান প্ৰদান হ'ব, ইফালে যাব সিফালে যাব। তাৰপিছত ইলেক্ট্ৰনে কি হ'ব, ইলেক্ট্ৰনৰ নিজৰ শক্তিবিলাক হেৰুৱাব। আৰু যদি ইলেক্ট্ৰনে নিজৰ শক্তি হেৰুৱাই, সিহঁতে কি হ'ব, নিউক্লিয়াছত পতিত হ'ব।
নিউক্লিয়াস হলে কি হল ইলেকট্রনের সংখ্যা কমি গেল আর ইলেকট্রিয়া গোটে বস্তুটি কি হব যে পরমাণুটি সুস্থির নহব ইলেকট্রনের যদি অবস্থিতিটি সুস্থির নহয় গোটে পরমাণুটি সুস্থির নহব আর যদি পরমাণুটোই সুস্থির নহয় পরমাণুর লগে লগে কি হয় অণু হয় তারপর আমি কি পাব পদার্থ এটা পাও যিকোনো পদার্থে বনোৱাটো সহজ নহয় বা সম্ভৱ নহ'ব তেতিয়া কোনো পদার্থ বনাবই সম্ভৱ নহ'ব গতিকে আমি মনত ৰাখিব লাগিব যে ইলেকট্ৰনৰ সুস্থিৰতা লাগিবই সি য'তে নাথাক পৰমাণুটোৰ ভিতৰত তাৰ নিৰ্দিষ্ট সুস্থিৰতা লাগিব আৰু বৃত্তাকাৰ কক্ষপথত সি সুস্থিৰ নহয় কিয়নো বৃত্তাকাৰ কক্ষপথত যিকোনো কণাৰ ত্বৰণ ঘটে ঘটিলে শক্তিৰ আদান প্ৰদান হ'ব আৰু ইলেকট্ৰনটোৱে নিজৰ শক্তিখিনি হেৰুৱাব সেইখিনি ৰাদাৰফৰ্ডৰ মডেলটোৰ সীমাবদ্ধতা আছিল ৰাদাৰফৰ্ডৰ সেইখিনি ভুল বুজাবৰ বাবে বৰে নতুনকৈ পৰমাণু আৰ্হিৰ ওপৰত মতবাদ দিয়ে এতিয়া বৰত আহিলোঁ বৰে কি কৈছিলে বৰে কৈছিলে যে ইলেক্ট্ৰনবিলাকে নিৰ্দিষ্ট কক্ষপথত থাকিব লাগিব ইলেকট্ৰনবিলাকে পৰমাণুৰ ভিতৰত ইলেকট্ৰনবিলাকে নিৰ্দিষ্ট কক্ষপথ থাকিব লাগিব আৰু এই কক্ষপথত থাকোঁতে ইলেকট্ৰনবিলাকে কোনো ধৰণৰ শক্তি বিকিৰিত কৰিব নোৱাৰে মানে এইটো কি আছিলে এইটো পৰমাণু আছিলে গোলাকাৰ ইয়াতে আমি কি দিলোঁ ৰাদাৰফৰ্ডৰ মতে আমি ইয়াতে নিউক্লিয়াছ দিলোঁ প্ৰথমতে আমি কি ক'ম থমছন পৰমাণু কি আছিল নিগেটিভ চাৰ্জ আছিল নিগেটিভ চাৰ্জ আছিল নিগেটিভ চাৰ্জ থকাৰ পিছত ৰাদাৰফৰ্ডে কি কৰিলে পৰীক্ষাৰ দ্বাৰা ক'লে যে নিগেটিভ চাৰ্জ থাকিলেও ইয়াতে কি থাকিব লাগিব মাজত ধনাত্মক আদানযুক্ত নিউক্লিয়াছ থাকিব লাগিব নিউক্লিয়াছ থাকিব লাগিব আৰু এই ইলেক্ট্ৰনবিলাকে বৃত্তাকাৰ কক্ষপথত ঘূৰি থাকিব লাগিব এতিয়া বৰে কি কৰিলে সেই ফুলখিনি মানে নোহোৱা কৰিবৰ কাৰণে আৰু এটা ভাল পৰমাণু আৰ্হি এটা গঠন কৰিবলৈ বৰে কৈছিলে যে ইলেক্ট্ৰনবিলাকে নিৰ্দিষ্ট কক্ষপথ থকা কক্ষপথত ঘূৰি থাকিব নিৰ্দিষ্ট কক্ষপথ আৰু সেই নিৰ্দিষ্ট কক্ষপথটো আকৌ নিৰ্দিষ্ট ইলেক্ট্ৰনহে থাকিব আৰু কৈছিলে যে এই ইলেক্ট্ৰনবিলাকে যেতিয়া এটা নিৰ্দিষ্ট কক্ষপথত ঘূৰি থাকে মানে চাপ'জ এইটো কক্ষপথ তাৰ এইটো কক্ষপথত যেতিয়া ইলেক্ট্ৰনবিলাকে ঘূৰি থাকে তেতিয়া কোনো ধৰণৰ শক্তি বিকিৰণ হ'ব নোৱাৰে মানে সি শক্তি ল'বও নোৱাৰে এৰি দিব নোৱাৰে বৰে কৈছিল আৰু বৰৰ আৰ্হিটোৱে শেষত সকলোৱে গ্ৰহণ কৰিছিল মানে গোটেইকেইজনৰ আৰ্হি গঠন হৈ কিনে এইটো পৰমাণু আৰ্হিটো হৈছিল তৃতীয়তে তেখেতে কি কৰিছিল নামাকৰণ কৰিছিলে এইটো কি আছিল আমাৰ নিউক্লিয়াছ নিউক্লিয়াছ তাৰপিছত এইটো তেখেতে দিছিল এইবিলাক কি আছিল বৃত্তাকাৰ এইবিলাক আছিল কক্ষপথ ইলেক্ট্ৰনৰ তেখেতে নাম দিছিলে এইটো আছিল নিউক্লিয়াছ কে এল এম এন কে এল এম এন তেখেতে নাম দিছিলে কে মানে কি এন ইকুৱেল টু ওৱান এন ইকুৱেল টু টু এন ইকুৱেল টু থ্ৰী এন ইকুৱেল টু ফ'ৰ আৰু এনটো কি বুজায় কক্ষপথৰ সংখ্যা এইটো প্ৰথম এইটো দ্বিতীয় এইটো তৃতীয় এইটো চতুৰ্থ এইকেইটা আছিল এতিয়া তাৰ আগতে আৰু এটা কথা কৈ লওঁ ১৯৩২ চনত কি হয় জে চাদুইকে কি কৰে নিউট্ৰন মই কি কৈছিলোঁ নিউট্ৰনৰ সেইখিনি সময়ত অৱস্থিতিৰ বিষয়ে জনা গৈছিলে কিন্তু নিউট্ৰন সম্বন্ধে কোনো ধৰণৰ মতবাদ দিয়া হোৱা নাছিলে এইবাৰ জে চাদুইকে কি কৰে নিউট্ৰনৰ ওপৰত মতবাদ দিয়ে
মতবাদ নহয় তেখেতে এইটো নিউটনৰ আৱিষ্কাৰ কৰিছিল নিউটনৰ আইন এবিধ উপপাৰমাণৱিক কণা বুলি জে চাডৱিকে 1932ত আৱিষ্কাৰ কৰিলে এইটো নিউটনৰ মানে উপপাৰমাণৱিক কণা হয় তেতিয়া আমি কি পাইছিলোঁ প্ৰটন আৰু ইলেক্ট্ৰন পাইছিলোঁ নিউটনৰ কথা পোৱা নাছিলোঁ এবাৰ নিউটন সোমাল তেতিয়া ৰাডাৰফৰ্ডে নিউটনৰ কথা অনুভৱ মানে উপস্থিতিৰ বিষয়ে ভাবিছিল কিন্তু ওলোৱা নাছিল আৱিষ্কাৰ কৰিছিল জে চাডৱিকে আৰু নিউটনৰ যেতিয়া আৱিষ্কাৰ হ'ল নিউটনটোৰ আধান কিমান ভৰ কিমানৰ ওপৰত প্ৰশ্ন আহিল নিউটনৰ ভৰ পতনৰ সমান মানে পতনৰ সমান মানে কি ইলেক্ট্ৰনতকৈ 2000 গুণ বেছি আৰু নিউটনৰ আধান শূন্য মানে ই পজিটিভ আধানো নহয় নিগেটিভ আধানো নহয় নিউটনৰ আধান শূন্য পজিটিভো নহয় নিগেটিভো নহয় ইলেক্ট্ৰনবিলাক পজিটিভ ইলেক্ট্ৰনবিলাক নিগেটিভ প্ৰটনবিলাক পজিটিভ কিন্তু নিউটন আধান শূন্য আৰু নিউটনৰ ভৰ প্ৰটনৰ সমান আৰু প্ৰটনৰ ভৰ কিমান আছিল ইলেক্ট্ৰনতকৈ 2000 গুণ অধিক আছিলে গতিকে নিউটন আৰু প্ৰটনৰ ভৰ সমান আৰু নিউটন আৰু প্ৰটনে ক'ত থাকে ইহঁতৰ উপস্থিতিটো হ'ল নিউক্লিয়াছ পৰমাণুৰ ভিতৰত আমি কি কৈছিলোঁ এইটো এইটো কি আছিলে এইটো নিউক্লিয়াছ এই নিউক্লিয়াছত থাকিব প্ৰটন প্ৰটন আৰু নিউটন প্ৰটন নিউটন প্ৰটন আৰু নিউটন দুটাই ক'ত থাকিব নিউক্লিয়াছৰ ভিতৰত আৰু নাম দিয়া হৈছিল নিউটনক নিউট্ৰনক এন এনেৰে বুজোৱা হৈছিলে এইটো এনো বেলেগ ইয়াৰে এনটো বেলেগ ইয়াৰে এনটো বেলেগ প্ৰটনক যেনেকৈ পিৰে বুজাইছিলোঁ ইলেক্ট্ৰনক যেনেকৈ ইৰে বুজাইছিলোঁ তেনেকৈ নিউটনক এনেৰে বুজোৱা হয় আৰু এটা কথা ক'ব ৰৈ গৈছিল এইটো বুজি পালা এবাৰ আৰু এটা কথা যদি এক একক হাৰত আধান জোখা হয় তেতিয়াহ'লে এনেকুৱা হয় পজিটিভ ওৱান নিগেটিভ ওৱান এক একক যদি এটা পজিটিভ আধান আছে তেতিয়াহ'লে পজিটিভ প্লাছ নিগেটিভ ইলেক্ট্ৰন পজিটিভ প্ৰটন নিগেটিভ ইলেক্ট্ৰন এনেদৰে মানে ওৱান এক একক এতিয়া আমি বৰত আহিলোঁ বৰে কি ক'লে নিউক্লিয়াছৰ কথা ক'লে এই নিউক্লিয়াছত কোন সোমাই আছে এইটো নিউক্লিয়াছত প্ৰটন আৰু নিউট্ৰন দুটা সোমাই আছে এইবিলাকত কি থাকিব ইলেক্ট্ৰন থাকিব ইয়াতে ইলেক্ট্ৰন থাকিব ইয়াতে ইলেক্ট্ৰন থাকিব ইয়াতে ইলেক্ট্ৰন ইয়াতে ইলেক্ট্ৰন এইবিলাকত কি থাকিব ইলেক্ট্ৰন থাকিব ইলেক্ট্ৰন থাকিব আৰু এইবিলাকক এই কক্ষপথৰ নাম দিয়া হৈছিল এন ইকুৱেল টু কে এল এম এন এই কক্ষপথৰ বা চেলবিলাকৰ নাম দিয়া হৈছিলে কে এল এম এন ইয়াতে এন ইকুৱেল টু ওৱান এন ইকুৱেল টু টু এন ইকুৱেল টু থ্ৰী এন ইকুৱেল টু ফ'ৰ মানে কক্ষপথ এক দুই তিনি চাৰি এইখিনিলৈকে আমি গম পাইছিলোঁ বাকী বাকীখিনি গম পালে এতিয়া কি হ'ল বৰ বৰৰ লগত আৰু এজন আহিল বৰৰ লগত আহিল বুঢ়ী বুঢ়ী ইহঁত দুজনে দুজন বিজ্ঞানীয়ে মিলি কিনে কি কৰিলে এই আৰ্হিটো আৰু নতুনকৈ মানে আৰু মডিফাই কৰিব চেষ্টা কৰিলে সিহঁতে এতিয়া ইলেক্ট্ৰনৰ উপস্থিতিটো কেনেদৰে কৰিলে চাবা সিহঁতৰ কক্ষপথ নিৰ্ধাৰণ কৰিলে প্ৰটন ইলেক্ট্ৰন প্ৰটন নিউট্ৰন ইয়াতে থাকিব ইলেক্ট্ৰন থাকিব কিন্তু ইলেক্ট্ৰন কেনেকৈ থাকিব ৰাডাৰফৰ্ডৰতো কথা আছিলে ন ইলেক্ট্ৰনবিলাকে কক্ষ বৃত্তাকাৰ কক্ষপথত ঘূৰি থাকিব বৃত্তাকাৰ কক্ষপথত ঘূৰি থাকিলে কি হ'ব সুস্থিৰ নহ'ব কিন্তু আমাক এতিয়া বৰ্তমান আমি সুস্থিৰ পালোঁ কিন্তু কেনেদৰে কেনেদৰে ইলেক্ট্ৰন কোনটোত কিমান থাকিব তেখেতে এটা ফৰ্মুলা ওলাইছিল টু এন স্কুৱেৰ টু এন স্কুৱেৰ এনৰ ভেলু সেইটো এন ইকুৱেল টু ওৱান এন ইকুৱেল টু টু এন ইকুৱেল টু থ্ৰী এন ইকুৱেল টু ফ'ৰ মানে ওৱান নাম্বাৰ চেলত কক্ষ কক্ষপথত কিমানটা থাকিব টু ইনটু ওৱান স্কুৱেৰ টু মানে আমাৰ ইয়াতে মই কেইটা দিছিলোঁ এক দুই তিনি চাৰি মনৰ ইচ্ছা মতে ইলেক্ট্ৰন দিব নোৱাৰোঁ হায়েষ্ট কেইটা ইলেক্ট্ৰন থাকিব দুটা এটা দুটা ক'ত থাকে কথা নাই এইটো মুঠতে ইয়াতে দুটা ইলেক্ট্ৰন থাকিব লাগিব দুটাতকৈ বেছি নোৱাৰে আৰু এই চেলটোৰ নাম কি আছিল কে
কে এবাৰ আহিলো আমি এল সেলত কিমান আছে 2n স্কয়ার মানে 2 ইনটু 2 স্কয়ার আচ্ছা হল 2n স্কয়ার 2 ইনটু 3 স্কয়ার উত্তরটা n 2n স্কয়ার 2 ইনটু 4 স্কয়ার 32 টা মানে যা ইলেকট্রন থাকিব পাৰিব আটা ইলেকট্রন থাকিব পাৰিব 18 টা ইলেকট্রন 32 টা ইলেকট্রন মানে ইয়াতে দুটা ইলেকট্রন থাকিব পাৰিব ইয়াতে আটা 1 2 3 4 5 6 7 8 আকো ইটো থাকিব পাৰিব নাকে আৰু ইটো থাকিব পাৰিব এটো কিমান টা 18 টা এটো কিমান 32 টা এটা কথাটো হল কি দুটাতকে কম ইলেকট্রন থাকিলেও হ'ব প্ৰথম সেলটো দুটাতকে কম ইলেকট্রন থাকিলেও হ'ব द्वितीय सेल तो अत्यंत के कम इलेक्ट्रॉन थे किलो हबो उठारत तृतीय सेल उठारत के कम इलेक्ट्रॉन थे किलो हबो किंतु तो तक के बेसी इलेक्ट्रॉन प्रथम सेल तो थे किबो नुआरे तो तक के बेसी थे किबो नुआरे आरे यते अत्यंत के बेसी थे किबो सेकंड सेल तो नुआरे हेतु उत्तर है वाले कौशले इतनी इम्पोर्टेंट दो तक के बेसी थे किबो नुआरे अत्यंत के बेसी थे किबो नुआरे आरे इन्होंने इलेक्ट्रॉन भी लाखो यते हो जा है আৰু এটা কথা কৈছিলে তেখেতসকলে কৈছিলে যে ইলেক্ট্ৰন চাপ'জ ধৰি ল'লো কোনোবা এটা মৌলৰ ইলেক্ট্ৰনৰ সংখ্যা 5 তেতিয়াহ'লে আমি মৰ্জি মতে নিজৰ মন মতে ইয়াতে 5টা বহাব নোৱাৰোঁ ইয়াতে যিহেতু এইটো এইটো দ্বিতীয় চেলটোত কিমান ধৰে আঠটা ধৰে গতিকে আমি কি কৰিলোঁ পাঁচটা ইলেক্ট্ৰন আছে দেখোন আমি ইয়াতে ডাইৰেক্ট 5টা বহাই দিওঁ এনেকুৱা হ'ব নোৱাৰে এনেকুৱা হ'লে ভুল হ'ব কি কৰিব লাগিব আমি আমি নিম্নতমলৈকে যাব লাগিব মানে এন ইকুৱেল টু ওৱানলৈকে যাব লাগিব মানে প্ৰথম কক্ষপথত যাব লাগিব আমাৰ ইলেক্ট্ৰন কেইটা আছে 5টা আছিলে 5টালৈ আমি প্ৰথম কক্ষপথলৈকে গ'লে 1 2 দুটা হল পাঁচটা আছিলে দুটা হল ইয়াতে দুটাতকে বেছি আমি ভৰাব নোৱাৰোঁ কিয় দুটা তাৰপিছত আমি পাঁচটাৰ দুটা গ'ল মানে কেইটা থাকে তিনিটা থাকে এই তিনিটা ক'ত বহাম এটা দুটা তিনিটা এইটো চেলত কেপাচিটি কিমান আছে ইলেক্ট্ৰন সোমোৱাৰ আঠটাই কিন্তু আমাৰ আমাৰ সোমাব দিছে পাঁচটা ইলেক্ট্ৰন হে গতিকে পাঁচটা দুটা আগতে সোমাইছে পাঁচটাৰ দুটা আগতে সোমাইছে বাকী তিনিটা এইটো সোমাব পাঁচটা দুটা সোমালে তিনিটা সোমালে 1 2 3 4 5 মানে 5টা হ'ল এতিয়া আমাৰ কিমান আছে এইটো সীমাবদ্ধতা কিমান আছে 8টা আছে 8টাতকৈ আমি বেছি নোৱাৰোঁ কিন্তু কমটো পাৰোঁ ন সেইকাৰণে কমকৈ সোমাইছোঁ আৰু আমাক দিছিলো 5 হ'ল এইখিনিয়ে বৰ আৰু বুঢ়ীয়ে মানে কৈছিলে আৰু এটা কথা কৈছিলে যে এনাৰ্জি শক্তি শক্তি ইলেক্ট্ৰনবিলাকে যেতিয়া এই চেলটোত ঘূৰি থাকিব ইহঁতে শক্তি বিকিৰণ কৰিব নোৱাৰে সেইটো কথা কৈছিলে এতিয়া আমি কিছু উদাহৰণৰ দ্বাৰা বুজিম চেনে কি আছে হাইড্ৰজেন হাইড্ৰজেনৰ ইলেক্ট্ৰন কেইটা এটা কি কৰিম আমি নহ'লে আমি এটা সৰুকে এইটো কি কি নিউক্লিয়াছ ইয়াতে কি সোমাই আছে প্ৰটন আৰু নিউট্ৰন এইটো ফাৰ্ষ্ট চেল ফাৰ্ষ্ট চেল প্ৰথমটো চেল কি চেল আছে নামটো কে চেল কে আৰু ইয়াতে কেইটা ইলেক্ট্ৰন আছে এটা কে চেলত আমি কিমান কৈছিলোঁ 2n² 2 × 1² 2 দুটাতকৈ বেছি সোমাব নোৱাৰে কমকৈ সোমাব পাৰিব গতিকে ইলেক্ট্ৰন দিলোঁ গতিকে আমি এল এম এন আঁকাৰ দৰকাৰ নাই যিহেতু সিহঁতক ব্যৱহাৰ কৰাই হোৱা নাই গতিকে আমি আঁকিব নালাগে লিথিয়াম লওঁ লিথিয়ামত তিনিটা নহ'লে আমি নিউক্লিয়াছ আঁকিম এটা দুটা এইটো কে চেল এইটো এল এলত আমি কি পাইছিলোঁ 2n² 2 × 2² মানে 8 8টাতকৈ বেছি সোমাব নোৱাৰে কিন্তু কমকৈ সোমাব পাৰে কমকৈ সোমালে
দিয়া তোমার কেইটা ইলেকট্রন আছে 11টা এই ইলেকট্রনৰ সংখ্যা বিলা আমি আগৰ মানে থার্ড চ্যাপ্টাৰত পাইছোঁ তে হে বিষয় মই নকও বাকি 11টা ইলেকট্রন আছে কেনেকে হজাম প্রথমতে আমি সদায় মনে রাখব লাগবে কি লাগবে নিউক্লিয়াস নিউক্লিয়াসত কি থাকে প্রোটন আর নিউট্রন থাকে গতিকে প্রথমতে আমি ফার্স্ট সেলটো আঁকিলো ফার্স্ট সেলটোর নাম কি আছিল কে সেল কে সেলত কেইটা ইলেকট্রন দুটা ইলেকট্রন গতিকে আমি প্রথমতে কেইটা দিম দুটা হল তারপর নেক্সট কি সেল এল সেল আমি এল সেল আঁকিলো এলত হায়েস্ট ক্যাপাসিটি কেইটা আছে আটটা দুটা হল এগারো পৰা ঘুরি গেলে কিমান আর কেইটা লাগবে নটা লাগবে এক দুই তিন চারি পাঁচ ছয় সাত আট দুই তিন চারি পাঁচ ছয় সাত আট ন দশটা হল কিন্তু আমার কেইটা লাগে এগারোটা এবার আকো এম সেলটো আহিল এম সেলত কেইটা আছে এটা টু ইন্টু এম স্কোয়ার টু ইন্টু থ্রি স্কোয়ার কিমানটা হব লাগবে ওঠরটা গতিকে আমি ওঠরটাতে বেশি ইলেকট্রন ভরাব নয় কমকে তো পারি গতি ওঠরটাতে ওয়ান কম গতিকে আমি এটা ইলেকট্রন ইয়াতে ভরাইছো গতিকে কি হল প্রথমে এটা নিউক্লিয়াস থাকে দুটা ইলেকট্রন ভরালো তিনটা ভরাব নয় কেন আমার সীমা কিমান দুই এক দুই তিন চারি পাঁচ ছয় সাত আট আটটাতকে বেশি ভরাব নয় কেন আঠ সীমা তৃতীয়টা কিমান আছে ওঠরো গতিকে আমি এটা ভরালো এটা টোটাল কিমান হল এক দুই তিন চারি পাঁচ ছয় সাত আট ন দশ এগারো হল এগারোটা হল তেনেকৈ আৰু বহুত এক্সাম্পল আছে ইয়াতে আছে বাকি এইখিনিতে আমি এতিয়া সমাপ্ত কৰিছোঁ নেক্সট সূৰ্যতা আৰু সমভাৰী আৰু সমস্থানিকৰ কথা আছে সেইটো আমি নেক্সট ভিডিঅ'ত মানে দেখাম।